হিরোশ্রীর হিরত জিলিকিল লতাহিলর বিহু সম্রাগীর মুকুট মঙ্গলবার নিশা হিরোশ্রীর নৃত্যে মুগ্ধ করিলে বিহু বলিয়া অসমিয়া ঐতিহাসিক লতাশিলর বিহুতলীত কঁকাল ভাঙি ভাঙি দর্শকর মন জোরালে হিরোশ্রী শইকীয়া। গুৱাহাটী বিহু সন্মিলনের বিহু সম্রাজ্ঞী প্রতিযোগিতা সাতগৰাকী প্রতিযোগীর মাজত অবশেষত জিলিকি উঠিল ধেমাজির হিরোশ্রী শইকীয়া। বিজয়ী হয়ে হিরোশ্রীয়ে লাভ করে নগদ 1,00,000 টাকা, 10 গ্রাম সোনর মুদ্রা, একটা রেফ্রিজারেটর, একটা ওয়াশিং মেশিন, একটা টিভি আর নেমকেয়ার হাসপাতালের পরা একটা কর্মসংস্থাপনের লগতে আন বহু আকর্ষণীয় পুরস্কার। সঁচাকে আজি খুব ভাল লাগিছে। আসলতে প্রতিগৰাকী বিহু নাচনীৰে সপোন যে বিহু সম্রাজ্ঞী পাব, আর সেয়া মই যেতিয়াৰ পৰা 2013 চনৰ পৰা নাচি আছো বিহু, তেতিয়াই মোৰ সপোন আছিলে যে এদিন নহয় এদিন মই এই সম্রাজ্ঞীৰ মুকুটটো মোৰ হিৰত জিলিকিব। আজি সেয়া সম্ভৱ হ'ল, গতিকে মই সকলোকে বহুত বহুত ধন্যবাদ জনাইছো। আনহাতে লতাশিলৰ এই ঐতিহাসিক বিহু সন্মিলনত 2024ৰ বিহু কৰি খিতাপ লাভ কৰে ডিব্ৰুগড়ৰ ঋতুপৰ্ণা দাসে। তেওঁ লাভ কৰে নগদ 31,000 টকা, মানপত্ৰৰ লগতে বহু আকৰ্ষণীয় পুৰস্কাৰ। ইয়াৰ পূৰ্বে বিহুৰাণী 2024ৰ খিতাপ অৰ্জন কৰিছিল ধেমাজিৰ পাহাৰী বুঢ়াগোহাঁই। তেওঁ লাভ কৰে নগদ 51,000 টকা, মানপত্ৰৰ লগতে বহু আকৰ্ষণীয় পুৰস্কাৰ। খুব ভাল লাগিছে আচলতে, মানে এই বছৰটো লগাই মোৰ 3 বছৰ হ'ব। 3 বছৰ মই ট্ৰাই কৰিছোঁ আৰু 3 বছৰৰ অন্তত এইবাৰ মই বিহু কৰি খিতাপটি অৰ্জন কৰিছোঁ। খুব ভাল লাগিছে। লতাশিল মঞ্চত বিহু ৰাণী, বিহু কৰি বা বিহু সম্রাজ্ঞী এটা এটাকৈ ওপৰত উঠি যোৱাটো সকলোৱে এই খিতাপটো অৰ্জন কৰিবলৈ বিচাৰে, আৰু মই এই খিতাপটো লাভ কৰিবলৈ পাই খুবেই সুখী, আনন্দিত হৈছোঁ। আনহাতে এই প্ৰতিযোগিতাত বিচাৰকৰ দৃষ্টিত শ্ৰেষ্ঠ ঢুলীয়াৰ সন্মান লাভ কৰে চিৰঞ্জীৱ বৰ্মনে, আৰু শ্ৰেষ্ঠ পেপুৱাৰ বঁটা লাভ কৰে যদুমণি গগৈয়ে। দুয়োকে নগদ 10,000 টকা আৰু মানপত্ৰ প্ৰদান কৰা হয়। গুৱাহাটীৰ পৰা প্ৰিয়পদ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।